वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ओम गं गणपतये नमस्कार বেদিক এষ্ট্ৰলজি আশ্ৰমৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজিৰ দিনটোৰ দিনপঞ্জী। আজি 21 শাওন সোমবাৰ, 1433 ভাস্কৰাব্দ আৰু ইংৰাজীৰ 7 আগষ্ট 2023 চন আৰু ভাৰতীয় আজি 16 শাওন। আৰু আজি সূৰ্যোদয় প্ৰাতঃঘণ্টা 4:54:10 আৰু সূৰ্যাস্ত 6:02:08। গতিকে আজিৰ ব্ৰহ্মমুহূৰ্তৰ সময় হ'ল 3:52:10ৰ পৰা 4:54:10লৈকে থাকিব। গতিকে এই মুহূৰ্তত অৰ্থাৎ ব্ৰহ্ম মুহূৰ্তত সকলো জপ তপ বীজ মন্ত্ৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আৰু আজি তিথি হ'ল কৃষ্ণ ষষ্ঠী তিথি, দিনৰ 10:55:14 আজিৰ নক্ষত্ৰ হ'ল ৰেৱতী নক্ষত্ৰ, দিনৰ 7:55:54, তাৰ পাছতে অশ্বিনী নক্ষত্ৰ আৰম্ভ হ'ব। আৰু আজিৰ যোগ হ'ল 16 যোগ, ৰাতি ঘণ্টা 12:51:50 বনিষ্কৰণ। 16 যোগ, 16ৰ অৰ্থই হ'ল জোঙা অস্ত্ৰ। গতিকে আজিৰ জন্মজাতক 16ৰ দৰে আনক কষ্টদাতা হয়, নিজৰ কাৰণে কিন্তু যথেষ্ট ভাল। আৰু এই যুগত যিকোনো শুভ কাম কৰা অনুচিত, অন্যথাই ইয়াৰ ফল অতি কষ্টদায়ক হয়। এতিয়া চাওঁ আহক আজি গ্ৰহগণৰ অৱস্থান কেনেধৰণৰ। বৃহস্পতি আৰু ৰাহু বহি আছে মেষ ৰাশিত, ৰবি বহি আছে আজি কৰ্কট ৰাশিত, মংগল আৰু বুধ বহি আছে সিংহ ৰাশিত, আৰু শুক্ৰ বহি আছে কৰ্কট ৰাশিত, কেতু বহি আছে তুলা ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত, আৰু আজি চন্দ্ৰ বহি আছে মীন ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব মীন ৰাশি, বিপ্ৰবৰ্ণ দেৱগণ, অষ্টোত্তৰী শুক্ৰ আৰু বিংশোত্তৰী কেতুৰ দশা। আজি যদি আদ্য ঋতু হয় তেনেহ'লে 45 দিনীয়া দুশিলা যোগ। আৰু আজি মৰণত দুখ নাই, প্ৰাতঃঘণ্টা 10:55:14 যোৱাত এপদ লাগিব। আৰু আজি যোগিনী পশ্চিমত 10:55:14 যোৱাত বায়ুকোণত, যাত্ৰা নাই, মাদক ধা দোষ আছে 10:55:14 যোৱাত পাপযোগ দোষ। আৰু যিহেতু আজি সোমবাৰ, গতিকে কোনো যদি যাত্ৰাত আপোনালোকে যাব লগা হয় তেনেহ'লে নিজৰ মুখখন এবাৰ আইনত চাওক আৰু এই যাত্ৰা মংগলৰ মন্ত্ৰটো এবাৰ জপ কৰক আৰু সোঁভৰিখন দি আগবাঢ়ি ওলাই যাওক, নিশ্চয় আপোনালোকে শুভ ফলেই লাভ কৰিব। আৰু আজিৰ শুভকৰ্ম যেনে গৰ্ভধান, দীক্ষা, আৰোগ্য স্নান, আৰু খাদ্যত আজি নিম তিতা, দিনৰ 10:55:14 যোৱাত তাল খোৱা নিষেধ। আৰু আজি কালবেলাৰ সময় হ'ল দিনৰ 6:35:18 পৰা 8:12:49 আৰু কাল ৰাত্ৰি হ'ল নিশা 10:04:54 পৰা 12:27:05 থাকিব। গতিকে এই কালবেলা আৰু বাৰবেলাৰ সময়ত যিকোনো শুভ কাম বৰ্জন কৰক। আৰু আজিৰ মহেন্দ্ৰ যোগ হ'ল দিনৰ 3:19:00 পৰা 5:03:00 আৰু দিনটোৰ অতি শুভ মুহূৰ্ত হ'ল অমৃত যোগ, ৰাতিপুৱা 6:39:00 থাকিব আৰু দিনৰ 10:07:00 পৰা 12:13:00, নিশা 6:46:00 পৰা 8:56:00 আৰু শেষ নিশা 11:08:00 পৰা 2:04:00 এই মহেন্দ্ৰ এই অমৃত যোগ থাকিব। গতিকে যিকোনো শুভ কাৰ্যৰ কাৰণে, শুভ যাত্ৰাৰ কাৰণে অতি উত্তম সময় এই অমৃত যোগ। আৰু আজি সপ্তমীৰ একদিষ্ট সন্দীপন। জ্যোতিষপ্ৰেমী বন্ধু বান্ধৱীসকল, আপোনালোকক এইখিনিতে মই এটা কথা কৈ থৈ দিওঁ, আপোনালোকে বিবাহৰ যুতক বিচাৰ, শুভ দিন মুহূৰ্ত বিচাৰ বা কুণ্ডলীৰ বিশ্লেষণ অথবা বাস্তু বিষয়ে আলোচনা কৰিব বিচাৰিলে মোৰ এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব। শনিবাৰ, দেওবাৰ বা বন্ধৰ দিনত মোক পাব। আৰু আজি চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি ৰাশিফল এনেধৰণৰ: মেঘ সামাজিক দুঃচিন্তা, বৃষ ঘৰুৱা সম্পদ বৃদ্ধি, মিথুন সুন্দৰ পৰিৱেশ, কৰ্কট গৃহত শুভ কৰ্মানুষ্ঠান, সিংহ কৌশল আয়ত্ত, কন্যা বন্ধু দ্বাৰা ক্ষতি, তুলা অপ্ৰত্যাশিত মৰম, বৃশ্চিক কৰ্মব্যস্ততা বৃদ্ধি, ধনু ভাতৃৰ সহায়, মকৰ শিক্ষকৰ সুনাম, কুম্ভ ধন সঞ্চয়ত মনোভাৱ, মীন গীত মাতত ব্যস্ত। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।